নমস্কার বাস্তু আসাম অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে, কুশলে আছে, মঙ্গলে আছে। আজি আপোনালোকৰ আলোচনা লৈ আহিছোঁ এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় যে শাৰদীয় নৱৰাত্ৰি 2022 বৰ্ষৰ চতুৰ্থটো দিনৰ তাৎপৰ্য কি, মহত্ব কি, এইদিনাখন মাতা সন্তুষ্ট কৰিবলৈ আপোনালোকে কি বিশেষ ভোগ আগবঢ়াব, বিশেষ ফুল অৰ্পণ কৰিব, কি গোপন মন্ত্ৰ জপ কৰিব আৰু কি বিশেষ ৰঙৰ শুভ ৰঙৰ বস্তু আপোনালোকে পৰিধান কৰিব, এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো পোনপ্ৰথমভাৱে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, বাস্তু আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, কাষত থকা নটিফিকেশ্যন বেলটো টিপিব আৰু অল কৰিব। যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো ফেচবুকত চাই আছে, বাস্তু আছাম ফেচবুক পেজখন আপোনালোকে ফলো কৰিবলৈ নিশ্চয় নাপাহৰিব। ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। আজিলৈ আহিছোঁ এটা খুব গুৰুত্বপূৰ্ণ বিষয় যে 2022 বৰ্ষৰ শাৰদীয় নৱৰাত্ৰি চতুৰ্থটো দিন হয়, চতুৰ্থটো দিনৰ তাৎপৰ্য কি। পোনপ্ৰথমভাৱে জনাওঁ যে এই দিনটো কেতিয়া পৰিছে। এই দিনটো পৰিছে যে 29 ছেপ্টেম্বৰ 2022 হয়, কিবাৰ, বৃহস্পতিবাৰ। এই বিশেষ দিনটো মাতাৰ কোনটো ৰূপত উৎসৰ্গিত, এই বিশেষ দিনটো চতুৰ্থটো দিন নৱৰাত্ৰি কুষ্মাণ্ডা, কুষ্মাণ্ডাৰ নামত উৎসৰ্গিত নৱৰাত্ৰিৰ চতুৰ্থটো দিন। কুষ্মাণ্ডা কোন আছিলে প্ৰকৃততে কি হয় চাওক, অন্ধকাৰৰ মাজত যেতিয়া জ্যোতি হয় সেই জ্যোতিৰ ৰূপটোৱেই হৈছে মাতা কুষ্মাণ্ডা। ই সমগ্ৰ বিশ্বব্ৰহ্মাণ্ডৰ পৰা, মই শাস্ত্ৰৰ কথাখিনি কৈছোঁ, বিশ্বব্ৰহ্মাণ্ডৰ পৰা অন্ধকাৰ আঁতৰ কৰি জ্যোতি বিলাইছিলে। চ' মাতাৰ সেই ৰূপটো যথেষ্ট জ্যোতিষ্মান এটা ৰূপ, সূৰ্যৰ দৰে জ্যোতি বিয়পে, সূৰ্যৰ দৰে জ্যোতি সঞ্চাৰ কৰে। চাওক এইটো অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত এটা ৰূপ হৈছে কুষ্মাণ্ডা। প্ৰকৃততে কি হয় আপোনালোকে সকলোৱে জানে যে অসুৰক বোধ কৰিবলৈ সমস্ত দেৱ দেৱী মিলি নৱদুৰ্গাক প্ৰস্তুত কৰিছিলে। গতিকে অস্ত্ৰ শস্ত্ৰৰে বিভিন্ন গুণেৰে বিভূষিত, অস্ত্ৰসজ্জৰে সজ্জিত এই ৰূপটো হৈছে কুষ্মাণ্ডা। এইদিনাখন কি হয় প্ৰকৃততে, এইদিনাখন কুমুৰাৰ বলি দিয়া হয়। এতিয়া আপোনালোকে এই মাতা সন্তুষ্ট কৰি সেইদিনাখন কি লাভ কৰিব পাৰে। পোনপ্ৰথমে মই কওঁ যে আপোনাৰ ৰোগ নাশ হয়, এটা সুস্বাস্থ্য প্ৰদান কৰে মাতাৰ বিশেষ আশীৰ্বাদে, দীৰ্ঘ আয়ু প্ৰদান কৰে। এই মাতাৰ আশীৰ্বাদত আপোনাৰ জন্মকুণ্ডলীত থকা সূৰ্য দুখ খণ্ডন হ'ব পাৰে। যদি আপোনাৰ কেনেবাকৈ জন্মকুণ্ডলী সূৰ্য পীড়িত অৱস্থাত আছে, দুৰ্বল অৱস্থাত আছে, দুখিত অৱস্থাত আছে, তেনেহ'লে এই মাতাৰ কৃপা লাভ কৰি আপুনি আপোনাৰ জন্মকুণ্ডলীত থকা সূৰ্যৰ সমস্ত দুখ আপুনি খণ্ডন কৰি নিৰ্মূল কৰিব পাৰে। এতিয়া হওক যে এই বিশেষ দিনটোত আপোনালোকে মাতাক সন্তুষ্ট কৰিবলৈ, কাৰণ চাওক নৱৰাত্ৰিৰ প্ৰতিটো দিনে এটা মা দুৰ্গাৰ, নৱদুৰ্গাৰ এটা ৰূপৰ নামত উৎসৰ্গিত। প্ৰত্যেকটো দিনে আমি ব্ৰত ৰখাৰ উপৰিও আমি চেষ্টা কৰা উচিত কেনেকৈ মাতাৰ কৃপা লাভ কৰিবলৈ তেখেতক আমি সন্তুষ্টি কৰোঁ, তাৰ বাবে আমি কি ধৰণৰ ত্যাগ কৰিব পাৰোঁ। মাতাক সন্তুষ্ট কৰিবলৈ সেইদিনাখন আপোনালোকে কি কৰিব, কি ফুল আগবঢ়াব, চামেলি ফুল মন কৰিব, কি বিশেষ ভোগ আগবঢ়াব, মালপোৱাৰ ভোগ, কি মন্ত্ৰ জপ কৰিব, ওম এং হ্লিং ক্লিং কুষ্মাণ্ডায় নমঃ। আকৌ এবাৰ কৈছোঁ, ওম এং হ্লিং ক্লিং কুষ্মাণ্ডায় নমঃ। এই মন্ত্ৰটো আপোনালোকে ৰাতি শোৱাৰ আগতে মাতাৰ ফটোৰ সন্মুখত বহি এক মালা মন্ত্ৰ জপ কৰি আপোনালোকে শুবলৈ যাওক। এতিয়া আহক এই বিশেষ দিনটোত আপোনালোকে মাতাৰ কৃপা লাভ কৰিবলৈ হ'লে সেই বিশেষ দিনটোত কি ৰঙৰ বস্ত্ৰ পৰিধান কৰিব। সেইদিনাখন আপোনালোকে গেৰুৱা অৰেঞ্জ ৰঙৰ বস্ত্ৰ পৰিধান কৰিব মাতাৰ বিশেষ কিবা লাভ কৰিবলৈ হ'লে। আশা কৰোঁ আজি আমাৰ এই ভিডিঅ'টোৰ মাধ্যমত মহানৱৰাত্ৰিৰ চতুৰ্থটো দিনৰ তাৎপৰ্য কি, বৈশিষ্ট্য কি, কি কি কৰিব, কি কি নকৰিব, দৰ্শকক কেইটামান খুব গুৰুত্বপূৰ্ণ কথা অৱগত কৰিবলৈ পাৰিলোঁ। বাস্তু আছাম ইউটিউব চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা হোৱা নাই, ছাবস্ক্ৰাইব কৰিব, ফেচবুক পেজখন যদি ফ'ল' কৰা হোৱা নাই, ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব। বাস্তুশাস্ত্ৰ পৰিগ্ৰহ সলনি কৰক, আপোনাৰ ঘৰখন শিক্ষক, আমাৰ সদ্য প্ৰকাশিত গ্ৰন্থখন যদি আপুনি এতিয়াও অৰ্ডাৰ কৰা নাই, আমাৰ হোৱাটছআপ যোগে, আমাৰ ইয়াত ডেছক্ৰিপশ্যনত আমাৰ নাম্বাৰ দি দিছোঁ, হোৱাটছআপ যোগে নামৰ ঠিকনা প্ৰেৰণ কৰি এটা কপি আপুনি আজিয়ে বুক কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, আপোনালোকৰ প্ৰশ্ন মতামতৰ প্ৰতি কমেণ্ট যোগে আগবঢ়াব, আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। ধন্যবাদ।